এতিয়া মই লাছাতি লো আছে চিটকে ভিডিঅ' লো আছে তাই আৰু মই ৱালাটো আপুনি খান কাৰণে শৰ্ট ভিডিঅ' লৈ দি আছে আৰু কোনবা নতুন মোলা ভিডিঅ'কে নতুন আছে ক'লেতো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবি কোনে এইটো জনাই দি আছে মইতো বেছি পাকটো শৰ্টছ ঢালে এইটো কাৰণে নেক্সট টাইম বি মোলা শৰ্টছ দেখি থাকলে মন আছে ক'লেতো মৰম বৰা সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবি কোনে এইটো কৈ দি আছে